ইতিমধ্যে আমি জানাই আছো আপোনালোকক এই মুহূর্তলৈকে পাঁচজনৰ বিবিহিকা অন্ত পৰা নাই আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ ভগ্নী চেনেল নৰ্থ ইষ্ট লাইভৰ উজনি অসমৰ বিৰতি ৰিপুঞ্জ দাসৰ সৈতে। ৰিপুঞ্জ, আপোনাৰ ওচৰলৈ আহিছোঁ। একৈছ ঘণ্টা পাৰ হৈ গৈছে কিন্তু পাঁচজনৰ বিবিহিকাৰ অন্ত পৰা নাই, এই মুহূৰ্তৰ পৰিৱেশ পৰিস্থিতি সম্পৰ্কে কি জনাব? হয়, আজি আমি এতিয়া উপস্থিত আছো বাঘজানত, য'ত আপুনি নিজে দেখে প্ৰত্যক্ষ কৰিব পাৰিব। মোৰ পিছফালে মই কেমেৰা পাৰ্চনক অনুৰোধ কৰিম, তেখেতে যি জুইৰ যি ভয়াৱহতা, যি মানে ভীষণ আৰু বিকট শব্দ কৰি জুইৰ যি লেলিহান শিখা, সি আকাশ চুইছেগৈ আৰু ওচৰ পাজৰে যি যিমান বিৰাট যিমান গছ গছনিকে আদি কৰি যিমান ঘৰ দুৱাৰ আছে প্ৰতি চব ধ্বংসৰ গৰাহত কৰিছে। আপুনি দেখিব পাৰিছে নিজে যে আৰু ইয়াৰ যি শব্দ, বিকট শব্দ, ই এক ভয়ংকৰ হৃদয় চুই যোৱা শব্দ। প্ৰতি ঘৰ ওচৰ পাজৰে আমি এখন ঘৰতো এটা ঘৰতো এজন ব্যক্তিও তাত উপস্থিত নাই। আৰু এটা বহুত ইম্পৰ্টেণ্ট কথা হ'ল যে এতিয়ালৈকে অইল ইণ্ডিয়াৰ মাত্ৰ কেইজনমান বিষয়া আহি পাইছেহি আৰু তেওঁলোকৰো বিভিন্ন ধৰণে কালি যেতিয়া বিপত্তিটো আৰম্ভ হৈছিলে 12:30 বজাত জুই লাগিছিলে, তেতিয়াৰ পৰা তেওঁলোকে ইয়াৰ পৰা পলায়ন কৰিছিলে। একচুৱেলি তেওঁলোকে তাৰপিছৰ পৰা কোনো খবৰ নাছিলে। এতিয়া তেওঁলোকে আহিছে ইয়াত আৰু স্থানীয় ৰাইজৰ কথা ক'বলৈ গ'লে ক'ব যাব পৰা যায় যে তেওঁলোক বিশেষ উত্তেজিত হৈ আছে স্বাভাৱিকভাৱে, আৰু যি ক্ষতি তেওঁলোকৰ হৈছে সেয়া এক অপূৰণীয় ক্ষতি। আপোনাৰ দেখিব পাৰিব এয়া আমাৰ লাইভ ভিজুৱেলছত, অইল ইণ্ডিয়াৰ বিষয়াসকল আহিছে কিন্তু পুৰা কটকটীয়া নিৰাপত্তাৰ মাজত। আৰু হয়তো তেওঁলোকে এতিয়া পৰিস্থিতি অধ্যয়ন কৰিব। আৰু এটা কথা, তাত যি ৱেলৰ 5 নম্বৰ যি ৱেল য'ত গেছ আৰু কনডেনচেট ওলাই আছিলে, তাত আশে পাশে যি উপকৰণ লগোৱা হৈছিলে, বাহনসমূহ আহিছিলে, সম্পূৰ্ণৰূপে জ্বলি ছাৰখাৰ হৈ গৈছে। ডাঙৰ ডাঙৰ খুব উচ্চ ক্ষমতাসম্পন্ন জেনেৰেটৰ লগোৱা হৈছিলে, ৱাটাৰ পাম্প লগোৱা হৈছিলে, সেইবোৰ সম্পূৰ্ণৰূপে জ্বলি ছাৰখাৰ হৈ গৈছে। গতিকে অইল ইণ্ডিয়াৰো বহুত কোটি কোটি টকাৰ লোকচান হৈছে, পিছতহে এইবিলাকৰ সঠিক এষ্টিমেট কৰা যাব। কিন্তু বৰ্তমান যি ইয়াত পৰিস্থিতিৰ ভয়াৱহতা, সি কোনো গুণে কম হোৱা নাই আৰু ক্ৰমান্বয়ে পৰিস্থিতি অধিক আৰু বেয়াৰ পৰা বেয়ালৈ গতি কৰা যেনহে পৰিলক্ষিত হৈছে। হয়, ৰিপুঞ্জ, আপোনাৰ ওচৰলৈ আহিছোঁ। আজিৰ দিনটোত বিশেষকৈ আজিৰ দিনটোত কি কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই অগ্নিকাণ্ড নিয়ন্ত্ৰণ কৰিবলৈ? যে আজি কিছু সময়ৰ পিছতে ইয়াত হয় আমি আৰু এটা খবৰ জনাব খোজোঁ যে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ডাঙৰীয়া, তেওঁ ইতিমধ্যে অসমৰ উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক পৰিস্থিতি অধ্যয়নৰ বাবে ঘটনাস্থলীলৈ যাবলৈ নিৰ্দেশ দিছে। তেখেত আৰু কিছু সময়ৰ পিছতে আহি ঘটনাস্থলীত উপস্থিত হ'ব বাগজানত। আমাক তিনিচুকীয়া জিলাৰ উপায়ুক্ত ভাস্কৰ পেগু ডাঙৰীয়াই জানিবলৈ দিছে আৰু লগতে তেওঁৰ লগত আৰু যি ইয়াত শীৰ্ষ বিষয়াসকল আছে, ক্ৰাইচিছ মেনেজমেণ্ট টীমবিলাক আছে, তেওঁলোক ইতিমধ্যে ইয়াত উপস্থিত হৈছেহি। যদিও এতিয়ালৈকে কোনো ধৰণৰ অপাৰেশ্যন আৰম্ভ কৰা নাই, তথাপিও তেওঁলোক ইয়াত উপস্থিত হৈছেহি। আৰু এটা কথা আছে যে ছিংগাপুৰৰ পৰা যি দল আহিছিলে সেই ছিংগাপুৰৰ পৰা দলটো 3 জনীয়া বিশেষজ্ঞৰ দলে এতিয়া তেওঁলোকে কিছু প্ৰয়াস কৰিব বুলি আমি জানিব পাৰিছোঁ। কিন্তু এতিয়া এই জুইৰ যি মানে ভয়াৱহতা, সি কোনো গুণে কম হোৱা নাই আৰু অতি শীঘ্ৰে যে কম হ'ব সেই লক্ষণ দেখা পোৱা নাই। গতিকে আমি এতিয়া দেখিব পাইছোঁ যে অইলৰ কিছু সংখ্যক বিষয়া ইয়াত তেওঁলোক আহিছে। গতিকে আমি তেওঁলোকৰ পৰা জানিব খুজিম যে কি ধৰণৰ পৰিস্থিতি আহিছে, এয়া চাব পাৰিছে। কোনো ধৰণৰ কমেণ্ট তেওঁলোকে কৰিব খোজা নাই, তেওঁলোকে কেৱল পৰিস্থিতি অধ্যয়ন কৰিবলৈহে আহিছে আৰু আমি আকৌ জানিবলৈ চেষ্টা কৰিম মানে কি ধৰণে ব্যৱস্থা লৈছে। তেওঁলোকে
হয় ৰিপুঞ্জা আপোনাৰ ওচৰলৈ আহিছোঁ দেখিবলৈ পোৱা গৈছে যোৱা কালিও দেখিবলৈ পোৱা গৈছিল পলায়ন কৰিছিলে আচলতে অইলৰ বিষয়াসকলে আৰু আজি দিনটোত আপুনি ইতিমধ্যে জনাই আছে আমাক কি কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব কি কৰা হ'ব কিন্তু অইলৰ অৱহেলাৰ পইণ্টে দেখিবলৈ পোৱা গ'ল আৰু ইয়াৰ বাবে আচলতে এই ধৰণৰ এক ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল হয় নিশ্চিতভাৱে এটা এয়া অইলৰ গাফিলতিৰ বাকে আৰু একো নহয় কাৰণ চৈধ্য দিনকে এটা পেনত কুঁৱাত যেতিয়া আপোনাৰ গেছ নিৰ্গমন হৈ থাকে তাত তেওঁলোকে কি ধৰণে ব্যৱস্থা ল'ব লাগিছিল তেওঁলোকে নিজে এইটো কথা উপলব্ধি কৰিব পাৰিব লাগিছিল সেইমতে ব্যৱস্থা ল'ব লাগিছিল কিন্তু তেওঁলোকে এইবোৰ বিফল হৈছে সম্পূৰ্ণৰূপে বিফল অ' এন জি চি অইলৰ আমি আকৌ চাইছিলোঁ দাদা কি ক'ব গতিকে আপোনালোকে বাৰে বাৰে দেখিছে যে সম্পূৰ্ণৰূপে পলায়নবাদী এক মনোভাৱ অইল ইণ্ডিয়া লিমিটেডৰ কৰ্মীসকলৰ বিষয়াসকলৰ তেওঁলোকে সম্পূৰ্ণ নিৰাপত্তাৰক্ষীৰ মাজত আহিছে পৰিস্থিতি অধ্যয়ন কৰিছে আৰু ইয়াৰ পৰা এক কথাত ক'বলৈ গ'লে পুনৰ পলায়ন কৰিছে কিছুসংখ্যক নিৰাপত্তাৰক্ষী আছে আমি তেওঁলোকৰ পৰাও আমি জানিব খুজিম যে কি পৰিস্থিতি তেওঁলোকৰ কেনেকুৱা ধৰণৰ কি অৱস্থা কোনোবা বিষয়ে জানিব খুজিব নেকি মানে কি ক'ব পৰিস্থিতি কেনেকুৱা ধৰণৰ পৰিস্থিতি মানে কি দেখিলে আমি তাৰ পৰা আহিলোঁগৈ এতিয়া তাতটো চাই কৰি তাত দুটা বেগ কৰি উপঙি আছে নেকি সেইটোৱে গম পাওঁ এতিয়া এইটো পাৰ্টি আকৌ এইফালে টান লৈ ফুৰি মানে তাত জেগাত পাব এই বিদেশী এক্সপাৰ্ট কেইজন আহিব নেকি এতিয়া এক্সপাৰ্টৰ কথা ক'ব পৰা নাই এতিয়া সেইটো ক'ব নোৱাৰোঁ আমি সেইটো আমাৰ যদি আছে যে এই বিষয়ে ৰখা মানে কেতিয়া আৰম্ভ সেইটো মই নাজানিম সেইটো মানে গতিকে দেখিছে তেওঁলোকেও অপাৰগতা প্ৰকাশ কৰিছে আৰু স্বাভাৱিকভাৱে তেওঁলোক নিৰাপত্তাৰক্ষী আৰু বিষয়াসকলে আৰু অ' এন জি চি অইলৰ বিষয়াসকলে পলায়নবাদী মনোভাৱ মূৰ পুলোকা মনোভাৱ তেওঁলোকে ক্ৰমান্বয়ে গ্ৰহণ কৰিছে আৰু এই ৰাইজৰ একচুৱেলি ব্যাপক হাৰত ৰাইজত ইয়াত প্ৰতিবাদ সাব্যস্ত হৈছে